নমস্কাৰ এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰ ইনিউজনৰ প্ৰতিগৰাকী দৰ্শকৰ বাবে দেশৰ সংখ্যালঘু মুছলমান যুৱতীসকলৰ ক্ষেত্ৰত এক বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে কিন্তু কেন্দ্ৰীয় চৰকাৰে দেশৰ সংখ্যালঘু মুছলমান যুৱতীসকলৰ বাবে 51,000 টকাকৈ আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি আগবঢ়াইছে এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰটো ইনিউজনৰ প্ৰতিগৰাকী দৰ্শকৰ বাবে আগবঢ়াইছো সংখ্যালঘু মুছলমান যুৱতীসকলে লাভ কৰিব 51,000 টকা কেন্দ্ৰীয় চৰকাৰে আগবঢ়াব 51,000 টকা প্ৰতিগৰাকী সংখ্যালঘু মুছলমান যুৱতীৰ বাবে আৰু কন্যাৰ বিয়াৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা 51,000 টকা আগবঢ়োৱা হ'ব আৰু পি এম শাদী শগুন যোজনাৰ অধীনত এই ধন আগবঢ়োৱা হ'ব প্ৰতিগৰাকী যুৱতীৰ বাবে আৰু নিকাহৰ পূৰ্বে মুছলমান যুৱতীসকলে এই ধন লাভ কৰিব আৰু এটা পৰিয়ালৰ দুগৰাকীকৈ যুৱতীলৈ এই ধন আগবঢ়োৱাৰ কথা উল্লেখ কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰটো জনাইছো কিয়নো কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এক বৃহৎ সিদ্ধান্ত ঘোষণা কৰা হৈছে এক বৃহৎ আঁচনি হাতত লৈছে কেন্দ্ৰীয় চৰকাৰে এতিয়াৰে পৰা দেশৰ সংখ্যালঘু মুছলমান যুৱতীসকলে লাভ কৰিব 51,000 টকা নিকাহৰ পূৰ্বে অৰ্থাৎ বিয়াৰ পূৰ্বে প্ৰতিগৰাকী যুৱতীয়ে লাভ কৰিব এই বৃহৎ পৰিমাণৰ ধন ৰাখি কিন্তু কেনেকৈ আবেদন কৰিব কোন কোন যুৱতীয়ে লাভ কৰিব এই ধন এই মুহূৰ্তত জনাই আছো সবিশেষ আমি ইনিউজেনিত কি কি যোগ্যতা থাকিব লাগিব এই আঁচনিৰ সুবিধা লাভ কৰিবলৈ বিয়াৰ পূৰ্বে স্নাতক সম্পূৰ্ণ কৰা যুৱতীসকলৰ ক্ষেত্ৰতহে প্ৰযোজ্য হ'ব এই আঁচনিৰ নিয়ম আৰু পৰিয়ালটোৰ বাৰ্ষিক আয় গ্ৰাম্যাঞ্চলত 46,080 টকা নিৰ্ধাৰণ কৰা হৈছে নগৰাঞ্চলত 56,460 টকা নিৰ্ধাৰণ কৰা হৈছে আৰু বিবাহৰ সময়ত ছোৱালীৰ বয়স কমেও 18 বছৰ হোৱাটো কিন্তু বাধ্যতামূলক www.indiagovernment.in মৌলানা আজাদ এডুকেশ্যন ফৰামৰ অধীনত এই ধন আগবঢ়োৱা হ'ব এই ৱেবছাইটটোত আপুনি বিতং তথ্য লাভ কৰিব এই সন্দৰ্ভত এই মুহূৰ্তত খবৰটো জনাইছো কিয়নো কেন্দ্ৰীয় চৰকাৰে দেশৰ সংখ্যালঘু মুছলমান যুৱতীসকলৰ ক্ষেত্ৰত এক বৃহৎ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে তেওঁলোকৰ বাবে এক বৃহৎ সুবিধা আগবঢ়াইছে কেন্দ্ৰীয় চৰকাৰে আৰু এই মুহূৰ্তত সবিশেষ আমি জনাই আছো ইনিউজেনিত পি এম শাদী শগুন যোজনা পি এম শাদী শগুন যোজনা এখন আঁচনি যুগুত কৰোৱা হৈছে দেশৰ সংখ্যালঘু মুছলমান যুৱতীসকলৰ ক্ষেত্ৰত কিন্তু এই ক্ষেত্ৰত উল্লেখ কৰা হৈছে বহু কেতবোৰ নীতি নিয়মৰ মাজেৰে কন্যাসকলক বিবাহৰ ক্ষেত্ৰত 51,000 টকা আগবঢ়াব কেন্দ্ৰীয় চৰকাৰে আৰু উল্লেখ কৰিব লাগিব দেশৰ সংখ্যালঘু মুছলমান যুৱতীসকলৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত তেওঁলোকক আগ্ৰহী কৰিবলৈ এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে যদি যুৱতীগৰাকী স্নাতকোত্তৰ নহয় স্নাতক ডিগ্ৰীধাৰী নহয় তেনেহ'লে এই যুৱতীগৰাকীয়ে এই ধন লাভ নকৰে যদি যুৱতীগৰাকী উচ্চ শিক্ষিতা হয় যুৱতীগৰাকী যদি স্নাতক ডিগ্ৰীধাৰী তেনেহ'লে যুৱতীগৰাকীয়ে বিবাহৰ ক্ষেত্ৰত এই ধন লাভ কৰিব আৰু কেন্দ্ৰীয় চৰকাৰে পৰিয়ালক যুৱতীগৰাকীৰ পৰিয়ালক সকাহ দিয়াৰ লগতে যুৱতীগৰাকীৰ যি উচ্চ শিক্ষা যি ডিগ্ৰী সেই ডিগ্ৰীক সন্মান জনোৱাৰ অৰ্থে এই নতুন নিয়মৰ ব্যৱস্থা কৰিছে এখন বিশেষ আঁচনি যুগুত কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু এই মুহূৰ্তত খবৰটো জনাইছো কিয়নো সংখ্যালঘু মুছলমান যুৱতীসকলে 51,000 টকাকৈ লাভ কৰিব আৰু নিকাহৰ পূৰ্বে প্ৰতিগৰাকী যুৱতীয়ে লাভ কৰিব কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এই ধন কিন্তু যুৱতীগৰাকী স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব স্নাতকোত্তৰ হ'ব লাগিব যুৱতীগৰাকী আৰু বিবাহৰ উপযুক্ত হোৱা যুৱতীয়েহে এই ধন লাভ কৰিব প্ৰতিটো পৰিয়ালৰ দুজনকৈ যুৱতীলৈ এই ধন আগবঢ়োৱাৰ কথা উল্লেখ কৰা হৈছে এই নতুন আঁচনিখনত
আৰু এই আঁচনিখনৰ মূল উদ্দেশ্য হৈছে প্ৰতিগৰাকী যুৱতী যিসকল মুছলমান সংখ্যালঘু যুৱতী আছে তেওঁলোকৰ যি উচ্চ শিক্ষা এই উচ্চ শিক্ষাক সন্মান জনোৱা লগতে বিবাহৰ ক্ষেত্ৰত যুৱতীগৰাকীৰ পৰিয়ালক সকাহ দিবলৈ এই বিশেষ ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে এখন বিশেষ আঁচনিত যুগুত কৰা হৈছে দেশৰ মুছলমান সংখ্যালঘু যুৱতীসকলৰ বিবাহৰ ক্ষেত্ৰত এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ ইনিউজেনিৰ এই মুহূৰ্তত এক ভাল খবৰ কিয়নো সংখ্যালঘু মুছলমান যুৱতীসকলে লাভ কৰিব 51,000 টকা তেওঁলোকৰ বিবাহৰ বাবে 51,000 টকা আগবঢ়াব কেন্দ্ৰীয় চৰকাৰে এক বিশেষ আঁচনি যুগুত কৰা হৈছে বিশেষকৈ মুছলমান দেশৰ যিসকল সংখ্যালঘু ইছলামিক যুৱতী আছে ইছলাম ধৰ্মাৱলম্বী যুৱতী আছে তেওঁলোকৰ বিবাহৰ ক্ষেত্ৰত 51,000 টকা আগবঢ়াব কেন্দ্ৰীয় চৰকাৰে আৰু পি এম সাদি সগুন যোজনাৰ অধীনত এই ধন লাভ কৰিব মুছলমান যুৱতীসকলে আৰু নিকাহৰ পূৰ্বে মুছলমান যুৱতীসকলক এই ধন প্ৰদান কৰা হ'ব কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা আৰু এটা পৰিয়ালৰ দুগৰাকীকৈ যুৱতীয়ে এই ধন লাভ কৰিব বুলি কোৱা হৈছে আঁচনিখনত কিন্তু নগৰাঞ্চলত প্ৰতিটো পৰিয়ালৰ বাৰ্ষিক আয় 56,000 ওপৰত হ'ব লাগিব আৰু গ্ৰাম্যাঞ্চলত প্ৰায় 46,000 হ'ব লাগিব প্ৰতিটো পৰিয়ালৰ বাৰ্ষিক আয় আৰু এটা ৱেবছাইট মুকলি কৰা হৈছে এই ৱেবছাইটটোত বিতং তথ্য লাভ কৰিব আপুনি আৰু এই মুহূৰ্তত জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰটো কিয়নো দেশৰ সংখ্যালঘু মুছলমান যুৱতীসকলৰ ক্ষেত্ৰত এক বিশেষ ব্যৱস্থা কৰা হৈছে কেন্দ্ৰীয় চৰকাৰে তেওঁলোকৰ সুবিধাৰ্থে এক বিশেষ আঁচনি যুগুত কৰিছে আৰু যিসকল মুছলমান যুৱতী উচ্চ শিক্ষাধাৰী তেওঁলোকৰ উচ্চ শিক্ষাক সন্মান জনোৱাৰ অৰ্থে তেওঁলোকৰ ডিগ্ৰীক সন্মান জনোৱাৰ অৰ্থে লগতে তেওঁলোকৰ বিবাহৰ সময়ত পৰিয়ালটোক আৰ্থিক সকাহ দিবৰ বাবে এই বিশেষ ব্যৱস্থা কৰিছে কেন্দ্ৰীয় চৰকাৰে প্ৰতিটো পৰিয়ালৰ দুয়োগৰাকীকৈ যুৱতীয়ে যদি এটা পৰিয়ালৰ দুগৰাকীকৈ যুৱতী আছে উচ্চ শিক্ষাধাৰী তেনেহ'লে দুয়োগৰাকী যুৱতীয়ে এই সুবিধা লাভ কৰিব বুলি কোৱা হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা জনাইছো সংখ্যালঘু মুছলমান যুৱতীসকলে অতি শীঘ্ৰেই লাভ কৰিব 51,000 টকা কেন্দ্ৰীয় চৰকাৰে এই ধন আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিছে এক বিশেষ আঁচনি মুকলি কৰা হৈছে যুৱতীসকলৰ উচ্চ শিক্ষিত যুৱতীসকলৰ ক্ষেত্ৰত আৰু কন্যাৰ বিয়াৰ ক্ষেত্ৰত চৰকাৰে 51,000 টকা দিয়াৰ কথা ইতিমধ্যে ঘোষণা কৰিছে আৰু পি এম সাদি সগুন যোজনাৰ অধীনত এই ধন লাভ কৰিব নিকাহৰ পূৰ্বে মুছলমান যুৱতীসকলে এই ধন লাভ কৰিব অৰ্থাৎ বিয়াৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰে বিশেষ আঁচনিৰ জৰিয়তে এই ধন আপোনালৈ আগবঢ়াব এটা পৰিয়ালৰ দুগৰাকীকৈ যুৱতীলৈ এই ধন আগবঢ়োৱা হ'ব